নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই চেনেল। তো বন্ধুসকল, আজি এবছৰমানৰ পৰা মোৰ ট্ৰেডিঙত খুব ভালেই চলি আছে আৰু যিবিলাক প্ৰফিট লছ আপোনালোকৰ লগত শ্বেয়াৰো কৰি আহিছোঁ আজি 9 মাহ 10 মাহ ধৰি। তো কিন্তু দেখিব, আজিৰ পৰা 2 বছৰ আগতে এইটো 20 তাৰিখৰ এইটো জাৰ্ণেল কেনেকৈ একজেক্টলি লিখে মই নাজানিছিলোঁ, কিন্তু ষ্টিল মোৰ নিজৰ যিখিনি মিষ্টেক্সখিনি তো সেইখিনি লিখি লিখিব যত্ন কৰিছিলোঁ। দেখিবচোন, এনেকৈ মই সেইদিনাখন 20 তাৰিখে মোৰ 9000 টকা লছ হৈছিলে আৰু গোটেইখিনি ক'ত কি মিষ্টেক হৈছিলে মই গোটেইবিলাক লিখি ৰাখিছিলোঁ। আৰু দেখিব, যেতিয়া আপুনি কিবা এটা বস্তু লিখি ৰাখে তেতিয়া তাৰপৰা শিকা যায়। দেখিবনে, মোৰ চাওক কিমানটা ট্ৰেড লৈছিলোঁ, 1, 2, 3 লিখা আছে, 5টা। এফালে দেখিব, টোটেল 8টা ট্ৰেড লৈছিলোঁ। আজিকালি মই মাহততো 8টা ট্ৰেড নহয়গৈ মোৰ চুইং ট্ৰেড। তো আগতে মই এদিনতে 8টা ট্ৰেড লৈছিলোঁ আৰু গোটেই মিষ্টেকবিলাক লিখি ৰাখিছিলোঁ। তাৰপিছত দিনাখন 500 টকা প্ৰফিট হৈছিলে। দেখিছে লছ হওঁতে কিমান ডাঙৰ লছ, 9000 প্ৰফিট হোৱাৰ দিনাখন মাত্ৰ 500 টকা প্ৰফিট। দিনাখন প্ৰফিট হৈছে, সেইদিনাখন 2টা ট্ৰেড লৈছিলোঁ, বুজিছেনে? তাৰপিছত আকৌ দেখিব, এইটো হৈ গ'ল আপোনাৰ 22 তাৰিখৰ, সেইদিনাখন দেখিব 12000 টকা লছ। ইয়াৰো মিষ্টেকবিলাক গোটেইবিলাক মই ড্ৰয়িং কৰি নিজে বুজি পোৱাকৈ লিখি ৰাখিছিলোঁ, এনেকৈ গোটেইবিলাক এনেকৈ লিখি ৰাখিছোঁ, বুজিছে? এনেকৈ লিখি যেতিয়া ৰাখিব তেতিয়াহ'লে আপুনি ৰিভিউ কৰিব লাগে মাজে মাজে। তো ৰিভিউ কৰি পেলাই মই গম পালোঁ যে মোৰ কি কি মিষ্টেক আছিলে। মোৰ মেক্সিমাম টাৰ্গেট হিটেই হৈছিলে, টাৰ্গেট এচিভ, কিন্তু মই এক্সিট কৰা নাছিলোঁ। মানে যিটো টাৰ্গেটত এক্সিট কৰিম বুলি ভাবোঁ, মাৰ্কেটে ইমান ধুনীয়া মমেণ্টাম দি দিয়ে, তেতিয়া মানে লুকটো বাঢ়ি যায়। লুকটো বাঢ়ি গ'লে আৰু বেছিকৈ পাম নেকি প্ৰফিট, বেছিকৈ পাম প্ৰফিট কৰোঁতে পটককৈ এটা ৰেড কেণ্ডেল বনাই দিয়ে বা 2টা 3টা ৰেড কেণ্ডেল বনাই ষ্টপ লছ হিট হৈ যায়। তো এনেকৈ আপোনালোকে যদি এতিয়া যদি লছ হৈ আছে, তো লছ হোৱাটো ডাঙৰ কথা নহয়, কিন্তু আপুনি লছৰ পৰা কি কথা শিকিছে সেইটোহে ইম্পৰ্টেণ্ট। আজি যদি লছ হৈ আছে, আপোনালোকে লছৰ পৰা কিবা শিকিব ট্ৰাই কৰক আৰু লছবিলাক পালিলে এনেকৈ লিখি ৰাখক। কেইমাহমান যদি আপোনালোকে এনেকৈ লিখি ৰাখে তেতিয়াহ'লে নিশ্চয় আপোনাৰ পিছত এইখিনি বহুত হেল্প কৰিব। নৰ্মেলি ট্ৰেডিংটো আমি ভাবোঁ যে মাৰ্কেটক আমি বুজি পাব লাগে, একচুৱেলি মাৰ্কেটক বুজি পাব নালাগে, ট্ৰেডিঙত একচুৱেলি আমি নিজক বুজি পাব লাগে। যেতিয়া আমি নিজৰ চাইক'লজি, নিজৰ ইম'শ্যনটো আমি বুজি পোৱা হ'ম, নিজকে বুজি পোৱা হ'ম, সেইদিনাখনৰ পৰা আমি ট্ৰেডিঙত নিজকে ইম্প্ৰুভ কৰিব পাৰিম। তো বন্ধুসকল, ঠিক আছে, আজিলৈ এইখিনিতে ৰাখিছোঁ, ধন্যবাদ।